হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মইনো কেনেদৰে আমৰ আচাৰ বনাওঁ তাকে অকণমান আপোনালোকক দেখুৱাবলৈ লৈছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোক সকলোৱে ভাল পাব। আচাৰ বনাবৰ বাবে যিখিনি আম মই লৈছোঁ সেইখিনি ভালদৰে ধুই লৈছোঁ আৰু ধুই হোৱাৰ পাছত এনেদৰে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এয়া দেখিছে গোটেইখিনি আম মই ভালদৰে কাটি ল'লোঁ। এতিয়া কাটি লোৱা আমখিনি মই এটা গ্লাছৰ বটলত নিমখ দি দুদিনমানৰ কাৰণে থৈ দিম, যাতে আমখিনি কোমল হয় আৰু নিমখটো ভিতৰলৈকে সোমাই যায়। দুদিন নিমখত দিয়াৰ পাছত আমখিনি উলিয়াই লৈ মই ভালদৰে ৰ'দত দি ল'লোঁ আৰু অকণমান হালধি সানি লৈছিলোঁ। এয়া দেখিছেনে, আমখিনি ভালদৰে শুকাই গৈছে। এতিয়া গেছত মই এখন কেৰাহী পাতি লৈছোঁ। তাত দিছোঁ গোটা জিৰা, গোটা ধনিয়া, কেইটামান চফ দিছোঁ আৰু কেইটামান শুকান জলকীয়া দিছোঁ। এতিয়া এইখিনি মই অলপ সময় লৰাই লৰাই ভাজি ল'ম। গেছৰ ফ্লেমটো একেবাৰে কমাই লৈছোঁ। এইখিনি অলপ ভাজি হোৱাৰ পাছত ইয়াত কেইটামান সৰিয়হো দি দিছোঁ। সৰিয়হখিনি দিয়াৰ পাছতো ভাজি লৈছোঁ। মছলাখিনিৰ পৰা যেতিয়া গোন্ধ এটা আহে তেতিয়াই মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পাছত দেখিছে এইখিনি মই মিক্সিত ভালদৰে পিচি ল'লোঁ। এতিয়া কেৰাহীখনত মই অলপমান মিঠাতেল দি দিছোঁ। তেলখিনি অলপ গৰম হৈ অহাত গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছোঁ আৰু আমখিনিও লগে লগে বাকি দিছোঁ আৰু লগে লগে খুন্দি লোৱা মছলাখিনিও বাকি দিছোঁ। লগতে কালাৰৰ বাবে অলপমান কাশ্মীৰ লাল মিৰ্চ পাউডাৰো দি দিছোঁ। এই গোটেইখিনি দিয়াৰ পাছত মই হেতাখনেৰে ভালদৰে লৰাই আছোঁ আৰু গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এতিয়া মোৰ আমৰ আচাৰখিনি সম্পূৰ্ণকৈ বনোৱা হৈ গ'ল। এতিয়া মই গ্লাছৰ বটলটোত অলপ অলপকৈ আমখিনি ভৰাই লৈছোঁ। এনেদৰে আমৰ আচাৰখিনি মই আজি বনাই দেখুৱালোঁ আৰু মই বনোৱা আমৰ আচাৰৰ এই ভিডিঅ'টো চাই আপোনালোকে বাৰু কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।